नमस्कार আপোনালোকে চাই আছে পিআই নিউজ ঠেকিয়াজুলিৰ সিৰাজুলিত সংঘটিত হৈছে ভয়ংকৰ বেংক ডকাইতি কাণ্ড চাৰিজনীয়া অস্ত্ৰধাৰী যুৱকৰ দলে সিৰাজুলি চেণ্ট্ৰেল বেংকত প্ৰৱেশ কৰি বেংকৰ ভিতৰত তিনিজাই গুলি ফুটাই লুটি নিয়ে 8,50,000 টকা ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে জনাই আছে এই মুহূৰ্তৰ অতি গুৰুত্বপূৰ্ণ খবৰ ঠেকিয়াজুলিৰ সিৰাজুলিত সংঘটিত হৈছে ভয়ংকৰ বেংক ডকাইতি কাণ্ড চাৰিজনীয়া অস্ত্ৰধাৰী যুৱকৰ দলে সিৰাজুলি চেণ্ট্ৰেল বেংকত প্ৰৱেশ কৰি বেংকৰ ভিতৰত তিনিজাই গুলি ফুটাই লুটি নিয়ে 8,50,000 টকা ঠেকিয়াজুলি সিৰাজুলি সংঘটিত হৈছে বেংক ডকাইতি কাণ্ড চাৰিজনীয়া অস্ত্ৰধাৰী যুৱকৰ দলে সিৰাজুলি চেণ্ট্ৰেল বেংকৰ পৰা লুটি নিয়ে 8,50,000 টকা যুৱকৰ দলটোৰ হাতত আছিল অত্যাধুনিক মৰণাস্ত্ৰ ঠেকিয়াজুলি সিৰাজুলি চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত দিন দুপৰতে সংঘটিত হৈছে এই ডকাইতি কাণ্ড ঠেকিয়াজুলি সিৰাজুলি চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়াত দুপৰীয়া 12:40 ডকাইতে AK-47 ৰাইফল লৈ সৰ্বমুঠ 3,000 গুলি ফুটাই বেংকৰ পৰা 8,50,000 টকা লুট কৰি নিয়ে ডকাইতৰ দলটোৱে AK-47 ৰাইফল এটা পিষ্টল আৰু আন এজনে এখন কুকুৰী হাতত লৈ বেংকৰ ভিতৰত হেলমেট পৰিধান কৰি প্ৰৱেশ দ্বাৰত থকা ছিকিউৰিটি গাৰ্ড লোহিত বৰাক আক্ৰমণ কৰি বেংকৰ ভিতৰত 3,000 গুলি ফুটাই বেংকৰ পৰা লুটি নিয়ে 8,50,000 টকা এই বুলি জানিবলৈ দিছে বেংকৰ মেনেজাৰ রাকেশ কুমার যাদব আর সহকারী পরিচালক দর্শনা বড়াই ইতিমধ্যে ঘটনাস্থলীত আরক্ষী দল উপস্থিত হয়ে তদন্ত অব্যাহত রাখিছে আৰু 12:35 মাজতে হৈছিল আপোনাৰ তিনিজন গানমেন লৈ আহিছিল দুটা বন্দুক আছিল এটা বন্দুক ফায়াৰিং কৰিছিল আপোনাৰ AK-47 ফায়াৰিংটো আপোনাৰ তাৰপিছত আপোনাৰ আমাক গাৰ্ডক বন্দুক দেখাই কিনি ধমকিয়াই কিনি থপৰ দুই থপৰ মাৰি কিনি এইটো আপোনাৰ কি কয় পইচাটো আমাৰ এপ্ৰক্স 8,50,000 বা 8,46,000 আছে এইটো পুৰা কেলকুলেশ্যন হোৱা নাই আৰু অলপ কিমান কেলকুলেশ্যনটো বাকী আছে অলপ সেইটো এপ্ৰক্স মানে আপোনাৰ 8,50,000 নিচিনাটো লৈ গৈছে আৰু পইচাটো এটা এটা ফায়াৰিং কৰিছিলে তো ওপৰত ফায়াৰিং কৰিছে বেংকত আমাৰ কাৰোবাৰ ষ্টাফক ফায়াৰিং কৰা নাই ষ্টাফৰ ৱালেট ৱালেট এটা ফায়াৰিং কৰিছে নাই লকাৰটো খোলা নাই আমি লকাৰটো কৈ দিছোঁ যে লকাৰত পইচা নাই একো নাই সিহঁতে বাইদেউ যোনটো পইচা আছিলে সেইটো লৈ গৈছে হ্যাঁ কাষ্টমাৰ যি পইচা আছিল চৰি এক ৰাউণ্ড আৰু এটা কিবা আছিল এইটো কি বন্ধু এইটো মোক ক'ব নোৱাৰোঁ এইটো মই এটা আপোনাৰ ফায়াৰিং ওপৰত কৰিছিলে এটা ৱালেট AK-47 ৱালেট কৰিছে বাইক পালচাৰ বাইক সেইটো আপোনাৰ ডুমডুমা চাইডত পলাইছে এইটো তিনিজন আগতে দুইজন সোমাইছিলে তাৰপিছত এজন সোমালে এইটো আপোনাৰ সিৰাজুলি চেণ্ট্ৰেল বেংক সিৰাজুলি উপস্থিত আছিলোঁ আৰু মই দেখিলোঁ যে দুজন যুৱক বাইকৰ পিছফালে যিজন আছিলে তেওঁ ফায়াৰিং কৰি থকা দেখিছোঁ মই আৰু হুলস্থুল হৈছিলে সেই সময়ত গ্ৰামীণ বেংকত আমি উপস্থিত আছিলোঁ আমি তাৰ পৰাতো হুলস্থুলত দেখা মতে দুজন আছিলে তেওঁলোক বাইক লৈ আহিছিলে তেওঁলোক এই ডুমডুমা চাইডে গৈছে হয় দুবাৰকে আমি নিজে হেৰি কৰিছোঁ দেখি পাইছোঁ নাই তেনেকৈ স্পষ্টভাৱে আমি দেখা নাই আমি উপস্থিত আছিলোঁ